ডক্টৰছ আছে এনেকুৱা এতিয়ালৈকে তেহঁতে ট্ৰেঞ্চজেণ্ডাৰ চালে তেহঁতে এটা বেলেগ এটা বেলেগ এটা নজৰে চায়। We are here with the transgender community to understand their thoughts on the upcoming elections. So what are their expectations from the new government? মই এডুকেশ্যন যোনটো আমাৰ পলিচি আছে সেইটো মই অলপ চেঞ্জ কৰিবলৈ মানে গভৰ্ণমেণ্টক ৰিকুৱেষ্ট কৰিম যে আমাৰ ট্ৰান্স উইমেন বা ট্ৰান্সজেণ্ডাৰ যিকোনো হওক ট্ৰান্স কমিউনিটিৰ হওক তেওঁলোকক মানে সুবিধা নাপায় মানে একচুৱেলি স্কলাৰশ্বিপ এনেকুৱা ব্যৱস্থা নাই যোনটো আসামত মানে পঢ়িবৰ কাৰণে যোনবিলাক ইচ্ছা কৰে তেওঁলোকে নোৱাৰে হয়তো মই বিচাৰোঁ গভৰ্ণমেণ্টৰ পৰা ফ্ৰী এডুকেশ্যন হ'ব লাগে স্পেচিয়েলি ট্ৰেঞ্চজেণ্ডাৰ কমিউনিটিৰ কাৰণে আৰু হেল্থ ফেচিলিটি বহুত আছে এনেকুৱা ডক্টৰছ আছে এনেকুৱা এতিয়ালৈকে তেহঁতে ট্ৰেঞ্চজেণ্ডাৰ চালে তেহঁতে এটা বেলেগ এটা নজৰে চায় আৰু এটা মই ক'ব বিচাৰোঁ জেণ্ডাৰ ভাইলেঞ্চ যিটো মেক্সিমাম আমাৰ ট্ৰেঞ্চজেণ্ডাৰ কমিউনিটি হৈ থাকে এটা ষ্ট্ৰিক্ট এটা ল পাছ হ'ব লাগে তেহঁতৰ কাৰণে চ' তেহঁতে এটা প্ৰটেকশ্যন পাব। আমাৰ এতিয়া আৰু ট্ৰান্সজেণ্ডাৰ এপ্লাই কৰি আছে ট্ৰান্সজেণ্ডাৰ কাৰ্ডৰ কাৰণে কিন্তু ট্ৰান্সজেণ্ডাৰ কাৰ্ড আমাৰ চৰকাৰৰ পৰা এইটো মানে কিবা ৰিকুৱেষ্ট কৰিছোঁ যে ট্ৰান্সজেণ্ডাৰ কাৰ্ডখন 30 দিনত আহিব লাগে কিন্তু 30 দিন নোহোৱাকৈ আমাৰ দেখিছোঁ আগতে ওৱান ইয়াৰ পিছতে আহিছে। মোৰ আশা এইটোৱেই যে গভৰ্ণমেণ্টে যদি আগবাঢ়ি আহে তেতিয়া আমাৰ জনসাধাৰণ যোনে সাধাৰণ সমাজৰ মানুহবিলাকো আছে তেওঁলোকে একচেপ্ট কৰিব পাৰিব মানে জি এম চিত এতিয়া ট্ৰান্সজেণ্ডাৰৰ কাৰণে নতুন কিউ এটা হৈছে ৰাইট টু ভোট ৰাইট ফৰ এডুকেশ্যন ৰাইট অন ইকুৱেলিটি ফৰ এভৰিথিং মানে মই ক'ম কেলেনো আমি হেতিয়ালৈকে এতিয়া বৰ্তমানকৈ সেই বস্তু আমি ইকুৱেলিটিটো পোৱা নাই য'ত যেনেকৈ ধৰক আপুনি ক'ৰবাত অফিচত জব কাৰণে কেতিয়াবা ভোট কাৰণে আমি বিচাৰোঁ দিবলৈ সেইটো আমি কেতিয়া নাপাওঁ